তিনিটা কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। তেখেতে আহি পোৱাৰ পাছত আমি আজি য'ত আছো এই ইয়াতে সাধনী পাৰ্ক আৰু অতি সাধনী সুউচ্চ আমি প্ৰতিমূৰ্তি নিৰ্মাণ কৰিছোঁ। তেখেতে আহি প্ৰতিমূৰ্তি উদ্বোধন কৰিবহি। ইয়াৰ পাছত আমি নতুনকৈ নিৰ্মাণ কৰা যি অপেন এয়াৰ অডিটৰিয়াম আমি নাম ৰামধেনু ৰাখিছোঁ। ৰামধেনু সাংস্কৃতিক ক্ষেত্ৰত তেখেতে পাব্লিক মিটিং কৰিব অতি সাধনী দিৱস উপলক্ষে। আৰু তাৰ পাছত সৰুপথাৰ মহাবিদ্যালয়ত তৃতীয়টো অনুষ্ঠান হ'ব। এই অনুষ্ঠান অসম গেছ কোম্পানী লিমিটেডৰ তাত নামবৰ গোলাঘাট নুমলীগড় যি গেছ পাইপলাইন, এই গেছ পাইপলাইন প্ৰায় 200 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে। এই গেছ পাইপলাইন উন্মোচন কৰিব। আজিৰ পৰা এই গেছ পাইপলাইনে গেছ পৰিবহণ হ'ব আৰু তাৰ লগতে মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ সৈতে তেখেতে কিছু সময় মত বিনিময় কৰিব। আৰু আজিৰ এই অনুষ্ঠানটোত অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়, চুতীয়া জনগোষ্ঠীৰ 5টা জাতীয় সংগঠন, ধনশ্ৰী মহকুমা প্ৰশাসন, ধনশ্ৰীবাসী ৰাইজ সকলোৰে সহযোগত সুন্দৰকৈ আয়োজন হৈছে আৰু মই ভাবোঁ সুন্দৰকৈ সমাপ্ত হ'ব। আমাৰ ইয়াত আজিৰ অনুষ্ঠানটোলৈ কেইবাজনো বিশিষ্ট ব্যক্তি আহিব। সেইসকলৰ ভিতৰত সাংস্কৃতিক মন্ত্ৰী বিমল বৰা ইতিমধ্যে আহি ইয়াত উপস্থিত হৈছে, বিত্তমন্ত্ৰী অজন্তা নিয়োগ ডাঙৰীয়ানী আহিব, আমাৰ গাৰ্জেন মিনিষ্টাৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া দিল্লীৰ পৰা পোৱা আহি আছে, ডিমাপুৰ হৈ আহি পাওঁতে তেখেত আৰু তেখেতক অতুল বৰাই সহযোগ কৰিছে, দুয়োজন আহি পাবহি। তাৰ লগতে দুজন সাংসদ পবিত্ৰ মাৰ্ঘেৰিতা আৰু কামাখ্যা প্ৰসাদ পাছাও আমাৰ মাজত উপস্থিত থাকিব। অতি সাধনী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ জ্যোতিপ্ৰসাদ শইকীয়াই আজিৰ অনুষ্ঠানত নিৰ্দিষ্ট বক্তা হিচাপে তেখেতৰ বক্তব্য দাঙি ধৰিব। বিধায়ক হিচাপে শদিয়াৰ বিধায়ক তথা গেছ কোম্পানীৰ চেয়াৰমেন বলিন চেতিয়া ডাঙৰীয়া, মৃণাল শইকীয়া আৰু ভৱেন ভৰালী ডাঙৰীয়া ইয়াত উপস্থিত থাকে।